নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকৰ মাজত এটা ৰেচিপি শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ৰেচিপিটো বৰ হেলদি হয়, খাবলৈও বহুত সুন্দৰ হয়। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু চাই এটা কমেণ্ট কৰিব কেনেকুৱা লাগিলে। হেল্ল' ফ্ৰেণ্ডছ, আপ লোককো মেৰি চেনেল মে স্বাগত হে। আজ মে এক সুন্দর ওর স্বাদিষ্ট রেসিপি লেকর আর হুঁ। প্লিজ ভিডিও লাস্টক দেখিয়ে ওর ভিডিও আচ্ছা লাগা তো এক লাইক ওর এক কমেন্ট করে দিয়ে, যো নিউ হে প্লিজ চ্যানেলকে সাবস্ক্রাইব করা মত ভুলিয়ে। প্রিয় বন্ধু বান্ধবী সকল, শোল মাছের রেসিপি এটা লৈ আকৌ আহিছোঁ। আজি মই ইয়াত কি কি যোগ কৰিছোঁ, কেনেধৰণে বনাইছোঁ প্ৰথমৰ পৰা শেষলৈকে চাব। যদিহে চাই আপোনালোকে ভাল পায় প্লিজ এটা লাইক কমেণ্ট কৰিব। আহক এতিয়া ভিডিঅ'টো মাজলৈ যাওঁ। এয়া হৈছে আপোনাৰ শোল মাছ, আধা কেজি চাইজৰ এটা শোল মাছ সুন্দৰকৈ চাফ চিকুণ কৰি কাটি লোৱা হৈছে, আপোনালোকক দেখুৱাই দিছোঁ। আনফালে এয়া হৈছে পিঁয়াজ, জলকীয়া, নহৰু, আদা অলপ, সকলোখিনি গোটাই লৈছোঁ। আৰু এয়া হৈছে আপোনাৰ কোমোৰা, কোমোৰাটো ৰোকনিত মাৰি লোৱা হৈছে। ৰোকনিত কিয় মাৰি লৈছোঁ আপোনালোকক এতিয়া মই নজনাওঁ, লাহে লাহে জনাই আছোঁ, গম পাব আপোনালোকে মই ৰোকনিত কিয় মাৰি লৈছোঁ কোমোৰাটো। আহক এতিয়া ভিডিঅ'টো মাজলৈ যাওঁ, কেনেধৰণে মই বনাম সকলোখিনি আপোনালোকক দেখুৱাম। চাওক এতিয়া গোটেইখিনি এনেধৰণে গোটাই লৈছোঁ। এয়া কোমোৰা, আকৌ এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ, এইখিনি মাছ আৰু আনফালে মছলাখিনি দেখুৱালোৱেই। এতিয়া বনাবলৈ আৰম্ভ কৰিছোঁ। প্ৰথমতে মই মাছখিনি হালধি নিমখ আনি মেৰিনেট কৰি লৈছোঁ। আপোনালোকে চাই থাকক শোল মাছৰ লগত কোমোৰা দি কেনেকৈ ৰান্ধিম। আপোনালোকে যদি নাই খোৱা ৰান্ধি খাই চাব পাৰে। কোমোৰা মাছ এনেও সুন্দৰ এটা তৰকাৰী হয়। আজি মই শোল মাছৰ লগত কোমোৰা ৰান্ধিবলৈ লৈছোঁ। আপোনালোকে চাওক কেনেধৰণে ৰান্ধিছোঁ আৰু আপোনালোকক কেনেকুৱা লাগে। যদিহে আপোনালোকে ৰন্ধাৰ পদ্ধতিটো ভাল পায়, আশা ৰাখিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক এটা কৰিব, কমেণ্ট এটা কৰিব। এতিয়া মই মাছখিনি অলপ অলপকৈ গোটেইখিনি ফ্ৰাই কৰি লৈছোঁ।
পাত যোগ কৰি দিলোঁ আৰু 5 মিনিট উতলিবলৈ দিলোঁ 5 মিনিট উতলা পাছত চাওক এতিয়া মই গেছটো অফ কৰি দিলোঁ দেখিবলৈ কিমান সুন্দৰ হৈছে গেভিখিনি ভাল কৰি চাওক কুমুৰাটো ৰুকনিত মাৰি লোৱাৰ বাবে গেভিখিনি দেখিবলৈ সুন্দৰ হৈছে খাবলৈও বহুত হোৱাত লগা হৈছে সেয়েহে এনেধৰণে বনাই আপোনালোকে খাই চাওক ৰেচিপিটো বনোৱা পদ্ধতিটো সম্পূৰ্ণ চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আনফালে মই শেষত আপোনালোকক দেখুৱাই দিলোঁ মোৰ আজি ভাতৰ থালিখন আপোনালোকে কেনেকুৱা লাগিলে কমেণ্টত জনাব আৰু নতুনকৈ চাই থকাসকলে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আজিলৈ আহিছোঁ বাই বাই